কৌতিতকীয়া জিঅ' বেগৰ আঁচনি কিয় বিফল, কিয় কেনেকৈ ধ্বংস হয় জিঅ' বেগৰ বান্ধ? ডিৱাই 365ৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট এক্সক্লুচিভ। গৰাখহনীয়া এতিয়া সমগ্ৰ ৰাজ্যবাসীৰ কাৰণে এক ভয়াৱহ সমস্যা, চৰকাৰৰ বাবেও এয়া এক বৃহৎ প্ৰত্যাহ্বান। কংগ্ৰেছৰ আমলত এই গৰাখহনীয়াৰ এক স্থায়ী সমাধান উলিওৱাৰ অৰ্থে বিশ্বৰ বিভিন্ন প্ৰান্তত সফল কাম হোৱা জিঅ' বেগ পৰিচয় ঘটোৱা হ'ল আৰু এই জিঅ' বেগৰ নামত ৰাজ্য চৰকাৰে কোটি কোটি টকা ব্যয় কৰিলে। কিন্তু তাৰ পাছতো সাধাৰণ একোটা বানতেই গৰাখহনীয়াৰ সমস্যা আগৰ দৰে থাকি গ'ল। শ শ জিঅ' বেগ নিমিষতে পানীত ফাহি গ'ল, অৰ্থাৎ ৰাজ্য চৰকাৰ কিম্বা ৰাইজৰ শ শ কোটি টকা পানীত উটি গ'ল। কিন্তু কি কাৰণত জিঅ' বেগ অসমত সফল কাম হোৱা নাই? শ কোটি টকাৰ জিঅ' বেগৰ আঁচনি ৰাজ্যত কিয় সফল কাম নহয়, তাৰ হয়তো এশ এটা কাৰণ বিভাগৰ ফালৰ পৰা ৰাইজক নাইবা ৰাজ্য চৰকাৰক জনোৱা হৈছে। কিন্তু এই কাৰণসমূহৰ মাজত আমি এটা প্ৰধান কাৰণ আজি ৰাইজক দেখুৱাম আৰু এই কাৰণ আপুনি যেতিয়া দেখিব তেতিয়া আপোনাৰ চকু কপালত উঠিব। প্ৰথমতে মন কৰক এই বিশেষ দৃশ্যলৈ। এই দৃশ্য কামৰূপ জিলাৰ ছয়গাঁও সমষ্টিৰ গৰৈমাৰী অঞ্চলৰ। এই যে লোকসকল দেখিছে, এই লোকসকলক এক প্ৰকাৰ চৰকাৰী ভাষাত ক'ব পাৰি দুষ্কৃতিকাৰী, কাৰণ জিঅ' বেগসমূহ এইসকল ব্যক্তিয়ে এফালৰ পৰা কাটি গৈছে আৰু আপোনাৰ দৃষ্টিটো হয়তো এইসকল দুষ্কৃতিকাৰী এইকাৰণে যে ৰাজহুৱা সম্পত্তি ধ্বংস কৰিছে এইসকল লোকে। কিন্তু কি কাৰণে এইসকল লোকে জিঅ' বেগ এটাৰ পিছত অন্য এটা কাটি গৈছে? ভালকৈ মন কৰক এই দৃশ্য। এইসকল লোকে জিঅ' বেগৰ ভিতৰত অন্য এক বস্তুৰ সম্ভেদ উলিয়াইছে আৰু তেখেতসকলে এই বেগৰ ভিতৰত থকা বস্তুৰ সম্ভেদ কৰিয়েই এটাৰ পিছত অন্য এটা বেগ কাটি গৈছে। এই দৃশ্য দেখাৰ পিছত আচৰিত হৈছে যে জিঅ' বেগৰ ভিতৰত একমাত্ৰ বালিয়েই নাই, বৰঞ্চ জিঅ' বেগৰ ভিতৰত আছে জিঅ' বেগ। এটা নহয় বৰঞ্চ কেইবাটাও জিঅ' বেগ উদ্ধাৰ হৈছে একোটা বেগৰ ভিতৰত। জিঅ' বেগৰ ভিতৰত জিঅ' বেগ ৰখাৰ ৰহস্য কি? এটা জিঅ' বেগৰ ভিতৰত চাৰিটা কিংবা পাঁচটা জিঅ' বেগ ভৰোৱাৰ কাৰণ এই ধৰণৰ। যদি কামটো এশ কোটি টকাৰ হয় তেতিয়াহ'লে বিশ কোটি টকাৰ কাম কৰিয়েই এশ কোটি টকা সংশ্লিষ্ট ঠিকাদাৰে মোকলাই নিব পাৰে এই পদ্ধতিৰ জৰিয়তে। কিন্তু কেনেকৈ? ধৰা হওক এই সমস্ত কামটোত প্ৰয়োগ হ'ব লাগিছিলে এক লাখ জিঅ' বেগ, কিন্তু যিহেতু এটা জিঅ' বেগৰ ভিতৰত চাৰিটা কিংবা পাঁচটা জিঅ' বেগ প্ৰৱেশ ঘটোৱা হৈছে, তাৰ ফলত এক লাখৰ কাৰণে বিশ হাজাৰ জিঅ' বেগ প্ৰকৃতাৰ্থত প্ৰয়োগ কৰিয়েই এক লাখ জিঅ' বেগৰ হিচাপ দাখিল কৰিব পাৰিছে সংশ্লিষ্ট ঠিকাদাৰে। অৰ্থাৎ এশ কোটিৰ কামত বিশ কোটি টকাৰ কাম কৰিয়েই এশ কোটি মোকলাই নিব পাৰিছে ঠিকাদাৰ, আমোলা তথা একাংশ বিষয়াই। জিঅ' বেগৰ এই বিয়াগম কেলেংকাৰীৰ কথা আমি অৱগত কৰাইছিলোঁ জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰীক, কিন্তু মুখ্য অভিযন্তাকে ধৰি বিভিন্ন বিষয়াই সমগ্ৰ বিষয়টো এৰাই চলা পৰিলক্ষিত হ'ল। কিন্তু ইয়াৰ মাজতে একাংশ বিষয়াই সমগ্ৰ বিষয়টো ৰোগ জাপি দিব বিচাৰিলে তাত কাম কৰা শ্ৰমিকসকলৰ ওপৰত। আচলতে আমাৰ হিচাপে ঠিকাদাৰে কৰি আছে, আপুনি ধৰক আমাক হাজিৰা কৰিবৰ কাৰণে লৈছে, যেনেকুৱা কাম কৰিব দিব আমি সেনেকুৱাই কৰিব লাগিব। নিজানি কিজানি সিহঁতৰ এইটো বস্তুৰ প্ৰতি আছে, তাগিদ আছে যে এনেকুৱা বস্তাৰ ভিতৰত সোমাই দিবি, নহ'লে সিহঁতে কেনেকৈ দেয়? আপোনালোকে মোক হাজিৰা কৰিব লৈছে, যেনেকুৱা কৰিব কৰিব সেনেকুৱাই কৰিম। বিভাগটোত বিভিন্নজন কৰ্মচাৰী থকাৰ পাছতো সাধাৰণ শ্ৰমিকসকলে চৰকাৰ চকুত ফাঁকি দিব পাৰিলে কেনেকৈ? শ কোটি টকাৰ আঁচনি একমাত্ৰ শ্ৰমিকৰ ওপৰত নিৰ্ভৰ কৰিয়েই বিভাগটো চলি আছে নেকি? আমি চৰকাৰক প্ৰত্যাহ্বান জনাইছোঁ, এই কাৰণৰ বিশ্লেষণ কৰক আৰু দোষী ব্যক্তিক শাস্তি দিয়াৰ বিধান লওক। কেমেৰা পাৰ্চন জিতুৰ সৈতে সুশীল পাটোৱাৰী, DY365।